আজি ষ্টাইল বজাৰত গ'লোঁ। গৈ আহি বজাৰ কৰি আহি ধুনীয়া এটা ব্ৰেডৰ ৰেচিপি বনাই আপোনালোককো দেখুৱাওঁ বুলি ভাবিলোঁ। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব বুলি আশা থাকিল। নমস্কাৰ, মই বুলিছ কিটচেন ৰেচিপি চেনেলটোৰ পৰা সকলোকে স্বাগতম জনালোঁ। আজি ব্ৰেড আৰু আলুৰে ধুনীয়াকৈ এটা ৰেচিপি বনাম। এতিয়া আলু ল'লোঁ তিনিটা, নহৰু ল'লোঁ এটা, পিঁয়াজ এটা কাটি ল'লোঁ, শুকান জলকীয়া ল'লোঁ, কণী এটা ল'লোঁ, কালজিৰা, নিমখ, হালধি, জিৰা গুড়া আৰু জালুকৰ গুড়া এই আটাখিনি ল'লোঁ। এইখিনি গোটেইখিনি ব্ৰেড ল'লোঁ। এইখিনি এতিয়া মিক্সিত গুড়ি কৰি ল'ম। এইখিনি ব্ৰেডখিনি কেনেধৰণে বনাওঁ এই আলু ৰেচিপিটো ভাবচোন, ভিডিঅ'টো সকলোকে চাম। ব্ৰেডখিনি মিক্সিত গুড়ি কৰি ল'ম আৰু চাৰি চাইডকেইটা ধুনীয়াকৈ কাটি ল'লোঁ। এই ব্ৰেডখিনিও ধুনীয়াকৈ গুড়া কৰি ল'লোঁ। এই আলুখিনিও বইল কৰি লোৱা হৈছে। আলুখিনিও সিজিলে বইল কৰি লোৱা আলুখিনি এয়া চালনীৰে এনেকৈ ধুনীয়াকৈ ৰুকি ল'ম। চালনীৰে কৰিলে ধুনীয়াকৈ মিহি হয় আৰু গোটাগুটি হৈ নাথাকে। এতিয়া আমাৰ ব্ৰেডখিনি দি দিম ওপৰত। এয়া পিঁয়াজখিনি ঢালি দিলোঁ আৰু এয়া হালধি, নিমখ, জিৰা আটাইখিনি ইয়াত ঢালি দিলোঁ। জলকীয়া আৰু নহৰু পিচি লোৱাখিনিও দিলোঁ। ইয়াতে কণী এটা লৈছিলোঁ, সেইখিনিও দিম এতিয়া। এতিয়া আটাখিনি ভালদৰে সানি ল'ম। এইখিনি ভালদৰে সানি লোৱা হৈ গ'ল। ধুনীয়াকৈ মই এটা এটাকৈ লাড়ু বনাম। এনেদৰে এটা এটাকৈ বনাম। এনেদৰে আটাখিনি বনাই ল'লোঁ আৰু এয়া ব্ৰেডৰ ৰঙাখিনি ধুনীয়াকৈ মিক্সিত গুড়ি কৰি ল'লোঁ। এতিয়া এটা এটাকৈ ইয়াতে সানি দিম। এনেদৰে এটা এটাকৈ সানি দিম। এয়া হৈ গ'ল। এটা এনেদৰে আটাইকেইটা সানি লওঁ। চুজি গুড়াও দিব পাৰে, ৰচৰ গুড়াও দিব পাৰে আৰু ব্ৰেডৰে গুড়াখিনি দি দিলোঁ। এনেদৰে আটাখিনি কৰি লোৱা হৈ গ'ল। এইটো গৰম হৈছে, এতিয়া আটা এটাকৈ বহাই দিম। এতিয়া আটা এটাকৈ ওলোটাই দিম। এতিয়া এইকেইটা হৈ গ'ল। এতিয়া আটাইকেইটা ভাজি ল'ম একেলগতে। এইকেইটাও হৈ গ'ল। এয়া আলু আৰু ব্ৰেডৰ চপ হৈ গ'ল। এয়া আমাৰ চপৰ ৰেচিপিটো তৈয়াৰ হৈ গ'ল।